এটা মই এটা কথা কৈছো, তোমাক মই সিদিনাখনি চান্স ল'ব পাৰো। সেইটোতো হয়, কাৰণ যদি মই ক'লোহেঁতেন, যদি তই ৰুমলৈ নাহো, মোৰ লগত কথা আছে, যদি কথা নহয় তেতিয়া জামাই থাকি যাব। এতিয়া লাজ কৰি লাভ নাই, কাৰণ তুমি বাচিবলৈ হ'লে মোক কিছুমান সঁচা কথাও ক'ব লাগিব। সেইটোতো হয় ছাৰ। আহিলে দিবই লাগিব নে সি নিজে টানি লব নে তুমি নিজে চলি যোৱা? নিজে টানি লব। কি কৰিম ছাৰ, উপায় নাই। সেইটোতো হয়, সদায়তো আৰু নালাগে না, সদায়তো আৰু নালাগে না, তথাপিতো লাগে, সেইটোতো লাগে মাজে মাজে, সিহঁতক সদায় লাগে তাৰমানে। তুমি মই মোৰ লগত কথা পাতিবলৈ একদম নকবা, যিমানখিনি পাৰো সহায় কৰিবলৈ চেষ্টা কৰিম। সেইটো আমি নকওঁ, কিন্তু আপুনি মোৰ কাৰণে তাৰমানে এইটো সহায় কৰিব, আপুনি গাড়ীটো আপোনাৰ তাৰ পৰাই দিব চেষ্টা কৰিব। এতিয়া যদি আপুনি নোটিচ পঠাই দিয়ে কোৰ্টত, তেনেহ'লেতো গাড়ীৰ ওপৰতে কেচ হৈ যাব, সিহঁতৰ চিভিলখন বেয়া হৈ যাব, পিছততো সিহঁতে আৰু একো কৰিব নোৱাৰে, আৰু বেছি খং হৈ যাব। এতিয়া কি হ'ব কি নহ'ব ক'ব নোৱাৰো, মই তোমাক বচাবলৈকে চেষ্টা কৰি আছো, সেইটোকে কৈছো। আপুনি তাৰমানে ব্যৱস্থা কৰিব, নহ'লে মই তোমাক দেখোন লগালগি বনাব ক'ব বুলি, নহ'লে মই তোমাক নকৰো বুলি সেইটো কৈছো নেকি? কিবা মই নাই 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 সেইটো কোৱা নাই, এটা কথা কৈছো মই। তাহলে এতিয়া ভাত পানী খাই লওক, পাছত দিব। পোৱালিকেইটা খুব গৈছে, আহি লগালগে পাৰিব। এদিন শুনাবাচোন দেই, তাৰ আগত কি আমি ফোন মাৰিব পাৰিম? তাৰ আগত ফোন মাৰিব পাৰিম? তাৰ আগত নালাগে, ৰাতি নালাগে, এইটো ধৰা পৰা মা কাম নকৰিবা, সেইটোও হয়। নাই এনেকেই থাকে, এনেকেই থাকে, পুৰা খাই বৈ আৰু তলত নাই নাই। মই এতিয়া কথাই কথাই কৈছো, মই তোমাৰ নিচিনা এজনী মুছলিম বোৱাৰী মানুহ, এনেকুৱা কিছুমান কথাত মই বেছি সহায় কৰি দিছিলো, কিন্তু কথা আছে কি, তাৰ জামাইটো মতাটো মৰি গ'ল, তেতিয়া মোক কৈছে ছাৰ এনেকুৱা তেনেকুৱা কৈছে, ইমান মন গৈছে, মই কি কৰো, আপুনিয়ে মোৰ লগত থাকি দিয়ক। মই তেতিয়া কিছুমান সেই মানুহজনী আকৌ সেই সেই চোদাটো তোমাৰ নাই নাই, কিছুমানে বহুত ডাঙৰ ডাঙৰ ফুলি থাকে নহয়, তোমাৰ ফুলা থকা নহয় হেৰি মিডিয়াম আছে, নাই নাই আৰু মাহে মাহে নাই মাহে মাহে সুধিছো আৰু। তোমাৰ মোবাইলটো ভিডিঅ' হয়নে ন? নহয়, আমাৰ মোবাইল সৰু মোবাইল, ভিডিঅ' কেনেকে হ'ব? নহয় নহয়, নহ'লে চালোহেঁতেন কেনেকুৱা আছিলে। আপোনালোকৰতো কামানি ভাল আছে, এজন মানুহ দৌৰিলে লাখ টকা হৈ যায়, আমাৰতো এনেকুৱা কামানি নাই, আমাৰ ড্ৰাইভাৰ মানুহ দিন হাজিৰা কৰে,
মানে না কৰি না সেইটো দেখাব কথা কোৱা পাৰো নাই, নহলে নাই। না না মই সেইটো কথা কোৱা নাই। মই তাৰমানে মই লাইফত মুছলিম এজনী কৰিছিলোঁ, তাই গিয়েতি মৰি গ'ল, হাতীয়ে মাৰিলে। এতিয়া কি মানুহজনী মৰি গৈছে নেকি? নাই নাই মানুহ তাৰ মতাটো মৰিছে, মাইকীজনী আছে? মাইকীজনী আছে। মই তাক তাৰমানে কি হয়, সি মোৰে মানুহ আছিল, মই সিহঁতৰ তাৰপৰা তেনেকৈ তেতিয়া সেইটো সময়ত মানুহটো মৰি গ'লেতো তাৰ কেনেকৈ ঈদ হ'ব, ঈদ আহে কিবা আহে, মই যেনিবা সেইবোৰ কিবা কিবি অলপ বজাৰ চজাৰ কৰি দিওঁ। সিহঁতি পইচাটো তেতিয়া পোৱা নাছিলে, পইচাটো পোৱাৰ পাছত যেনিবা মই তাৰপৰা ট্ৰেঞ্চফাৰ হৈ গ'লোঁ ক'ত আছিলে? হোজাইত। হোজাই আছিলে ন? তেতিয়া এদিন মোক তাৰপৰা তেনেকৈ ঈদৰ সময়ত বজাৰ কৰিবলৈ পইচা অলপ দিম বুলি ক'লোঁ, আৰু কাপোৰ এইবোৰ কিছুমান যে ফ্ৰী যে দিয়ে যে তেনেকুৱা কাপোৰ অলপো আনি পেলাই দিলোঁহি। তেতিয়া মোক ক'লে যে ছাৰ কথা এটা ক'ম, আপুনি বেয়া পাব নেকি? মই বোলো নেপাওঁ কোৱা, মই তেনেকুৱা কথা ক'ব বুলি ভবা নাছিলোঁ। তেতিয়া কৈছে জামাইটোতো মৰা গ'ল, বহুত ইমান ছাৰ আপুনি অকণমান মোক কিবা এটা কৰি দিয়ক। তেনেকে ক'লত আৰু মই বোলো হ'ব দে, সেইটোৱেইতো মানুহে মজবুৰিত পৰিলেতো কৰে না, হুম মজবুৰিত পৰিলেতো কৰে। আজি তাৰ নাই গতিকেহে কৰিছে, হুম থাকিলেতো নকৰিলে হয়। হুম কাৰণ মানুহটো মোৰ লগত ভাল আছিলে, কাৰণ সেইটো কথা কাৰণে মই বোলো দে চালা তই থকা হেঁতেনতো আজি তোৰ তোৰ এনেকুৱা নিবিচাৰে। আৰু এদিন কৈছিলে ছাৰ যাম নেকি, মই বোলো নালাগে, না বেয়াও লাগিলে। তাৰপৰা পইচা পাতি কিবা চাউল তাউল নিলে মই গ'লে সেইপিনে গ'লে দি থৈ যাওঁ, ৰাস্তাত নমাই ঘৰত নাযাওঁ, কাৰণ গ'লেই মানুহৰ কৰাইতো মানুহে কৰে। কাৰণ মই জোৰ জোৰকে কোৱা নাই, সেইদিনাখন মই ক'ব পাৰোঁ। সেইটোৱেইতো না, জোৰ জবৰদস্তিটো বেলেগ, কিবা বহুত কিবা কিবি কাম আছে, জোৰ জবৰদস্তি নহয় না। নহয় চল বাবা।